আমি আপোনালোকক মেচিনটো ষ্টাৰ্ট কৰি দেখুৱাম তাৰ আগতে আমি সভাৰত ধান দালিচাল চাউল ওলাইছে একেবাৰে পুলিচ চাউল ওলাইছে চাউলৰ লগত কোনো ধৰণৰ টো নাই আৰু কেছ অন ডেলিভাৰীৰ মাধ্যমত আমাৰ মেচিন বিলাক যায় মই আশ্ৰাফুল ইছলাম মোৰ কোম্পানীৰ নাম চাইন মেচিনাৰী মোৰ কোম্পানীৰ লোকেশ্যন গোৱালপাৰা ডিষ্ট্ৰিক্ট জলেশ্বৰত আৰু বৰ্তমান আমি লখিপুৰত নতুনকৈ এটা অফিচ খুলি আছোঁ ত' আজি আমি বিজনেচ নতুন নহয় বিজনেচটো পুৰা না কিন্তু নতুন মাধ্যমত কৰাৰ কাৰণে আপোনালোকক আইডিয়াটো দিম নতুন আজি এটা ৰাইচ মিলৰ বিজনেছ সেইটো নতুন বিজনেছ নহয় পুৰণা বিজনেচ কিন্তু নতুন মাধ্যমত বুলি কৈছোঁ সেইটো আপোনাৰ অট'মেটিক ৰাইচ মিল এইটো ৰাইচ মিলত আপুনি অট'মেটিকভাৱে মানে হাত নধৰাকৈ বা চাউণ্ডটো স্পেচিয়েলকৈ ওলোৱাকৈ এটা মেচিনৰ কথা কওঁ কোম্পানীত বহুত ধৰণৰ মেচিন আছে গতিকে আজি আমি ৰাইচ মিলৰ বিভিন্ন ধৰণৰ ৰাইচ মিল সেইটো ৰাইচ মিলৰ বিষয়ে আপোনালোকক দেখাই আছোঁ প্ৰথমত এইটো হ'ল আপোনাৰ মিনি কম্বাইন ৰাইচ মিল এইটো আপোনাৰ ছিক্স ডাব্লু দুশ মডেল আৰু ছিক্স ডাব্লু তিনিশ মডেল ছিক্স ডাব্লু মানে চাৰিশ মডেল গোটেইকেইটা মডেল আমাৰ তাত এভেইলেবল আছে এইটো আমাৰ ছিংগেল ৰাইচমেল অকল ধান খুন্দোৱা ছিষ্টেম আৰু এইটো আমাৰ গ্ৰীণাৰ মানে সেইটো দি পিঠাগুড়ি হালধি মছলা জলকীয়া কৰা ছিষ্টেম আৰু এইটো আমাৰ থ্ৰী ইউন ৰাইচমেল যাতে আপুনি ধান তাৰপিছত পিঠাগুড়ি হালধি মছলা জলকীয়া এইটো তিনিটা মেচিন একেলগে ৰাখিছোঁ যাৰ নাম দিছোঁ আমি থ্ৰী নন ৰাইচ মেল প্ৰথমতে আপোনাৰ যিটো ধান খুন্দোৱা ছিষ্টেম আছে তাতে আপুনি এইটো মেচিনত এক ঘণ্টাত দুশ পঞ্চাছ কেজিৰ পৰা তিনিশ কেজিলৈকে ধান খুন্দিব পাৰে আৰু এইটো মেচিনত ধান খুন্দিলে চাউলবিলাক একেবাৰে স্পেচিয়েল হৈ ওলাব যিটো আপুনি বজাৰত মানে পেকেজিং চাউল পোৱা যায় ঠিক তেনেকৈ বা তাতকৈ বেছি ভাল চাউল ইয়াতে ওলায় তে এইটো মেচিনত প্ৰথমত আমি যিটো সপাৰ ব্যৱহাৰ কৰিছিলোঁ সেইটো আপোনাৰ অলপ সৰু আছিলে মানে কাষ্টমাৰে আমাৰ কমপ্লেইন দিয়াৰ কাৰণে আমি নতুনকৈ মানে সপাৰটো ডাঙৰ কৰি দিছোঁ যাতে আপুনি একেবাৰে বিছ কেজি ধান দালি দিব পাৰে আৰু এইটো মেচিনত সপাৰত ধান দালি দিয়াৰ লগে লগে যাতে হলাৰ ভিতৰত নোসোমায় তাৰ কাৰণে আমি ইয়াতে এটা মানে কণ্ট্ৰলাৰ ৰাখি দিছোঁ এইটো ইয়াৰ কণ্ট্ৰলাৰৰ মাধ্যমত আপুনি ধানটো কণ্ট্ৰল কৰি ৰাখিব পাৰে এইটো মেচিনত আৰু এটা বস্তু আমি ব্যৱহাৰ কৰিছোঁ যেনিবাকৈ চাউলটো পলিচ কৰাৰ কাৰণে এটা আমি এটা মানে এডজাষ্টিং পলিচাৰ ৰাখি দিছোঁ ইটি যিমান আপুনি টাইট কৰি দিব সিমান মানে চাউলবিলাক একেবাৰে মানে চাপা হৈ ওলাব স্পেচিয়েল হৈ ওলাব আৰু যদি কমকৈ টাইট দিয়ে মানে চাপাটো কম হ'ব আৰু আৰু এইটো মেচিনত আৰু এটা বস্তু আমি ব্যৱহাৰ কৰিছোঁ এইটো আপোনাৰ ফেন ছিষ্টেম যিটো ফেন মানে আমাৰ যিটো ধান খুন্দোৱাৰ পিছত চাউলবিলাক যে ওলাব চাউলবিলাকৰ লগত যাতে ভুচিবিলাক নাযায় তাৰ কাৰণে এনেকুৱা এটা ফেন ৰাখি দিছোঁ এইটো ফেনৰ মাধ্যমত যিটো চাউলৰ লগত ভুচি আহে সেই ভুচিবিলাক এনেকুৱা মই আউটলেট ৰাখি দিছোঁ এইটো মেচিনত ইফালে আউটলেট দি মানে বাহিৰত ওলাই যাব আৰু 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 এটা চিষ্টেম এটা ৰাখিছোঁ চাউলবিলাক ওলোৱাৰ পিছত যে ইফালে চাউলবিলাক আহে এইটো চাউলৰ মাজত আকৌ সৰু সৰু চাউল থাকি যায় আৰু এইটো ধান খুন্দোৱাৰ পিছত সৰু সৰু চাউলবিলাক ঘৰত গৈ তিৰোতাসকলে বা মাইকীসকলে কি কৰে ঘৰত গৈ আকৌ চাৰিব লাগে আৰু এইটো মেচিনত এনেকুৱা চিষ্টেম ৰাখিছোঁ এটা এনেকুৱা এটা নেট ব্যৱহাৰ কৰিছোঁ যাৰ মাধ্যমত ইয়াৰ মাজত যে সৰু সৰু চাউলবিলাক থাকিব সেই চাউলবিলাক আপোনাৰ এনেকুৱা এটা আউটলেট আছে তাৰ মাজত মাজেদি মানে ওলাই আহিব আৰু এইটো মেচিনত যে আমি যিটো মানে বুচি যে আছে বুচিটো যাতে আমাৰ এইটো মেচিনত যিটো মটৰ আছে মটৰৰ ওপৰত যাতে নপৰে তাৰ কাৰণে ইয়াতো আমি আউটলেট ৰাখি দিছোঁ আপোনালোকক দেখাই আছোঁ এইটো আই আউটলেটৰ মাধ্যমত আমাৰ বুচিবিলাক মানে মেচিনৰ মটৰৰ পৰা দূৰত মানে পেলাই দিয়ে তাৰপিছতে এইটো মেচিনতে যিটো আমি গ্ৰাইণ্ডাৰ ব্যৱহাৰ কৰিছোঁ এইটো গ্ৰীণাৰ যেনবাকৈ এইটো গ্ৰীণাৰত কি কি কাম কৰা যায় এনেকুৱা আপোনালোকৰ মনত এটা প্ৰশ্ন আহি গৈছে তে এইটো গ্ৰিণ্ডাৰত আপুনি পিঠাগুড়ি জিকা চাউলটো ঘণ্টাত সত্তৰৰ পৰা আশী কেজিলৈকে কৰিব পাৰে আৰু যদি আপুনি শুকান চাউল কৰে ঘণ্টাত ত্ৰিছৰ পৰা পঁয়ত্ৰিছ কেজিলৈকে কৰিব পাৰে আৰু এইটো মেচিনতে যদি আপুনি কিবা ডাঙৰ বস্তু মানে পাউদাৰ কৰিব খোজে তেনেহ'লে তাৰ কাৰণে আমি এনেকুৱা এটা সপাৰ ৰাখি দিছোঁ সেইটো সপাৰত মানে ডাঙৰ সুৰো চব মানে দিব পাৰিব ইফালে যদি যাতৰ যাব ইফালে দিলে এই একে একে জেগাতেই মানে যায় কিন্তু বস্তুটো এতিয়া ইফালে যদি দিয়ে চাওক ইফালে কি আছে এইটো মানে সোমোৱাৰ ভিতৰত সোমোৱাৰ যিটো মানে ইয়াত ছিদ্ৰ আছে মানে সুৰু যাৰ কাৰণে এনেকুৱা এটা ডাঙৰ ছিদ্ৰ ৰাখি দিছোঁ কিবা ডাঙৰ বস্তু আপুনি যদি ইয়াতে অৰ্ডাৰ কৰিব খোজে ইফালেদি আপুনি দিবও পাৰিব মই একেবাৰে খুলি পেলাই আপোনালোকক দেখাই আছোঁ চাই লওক আৰু বেলেগ এনেকুৱা কোম্পানী আছে এনেকুৱা গ্ৰীণাৰে দিয়ে যিটো গ্ৰীণাৰৰ ভিতৰত আপুনি এনেকুৱা ছিষ্টেম নাথাকে তেওঁলোকৰ বেলেগ কিবা থাকে দামটো কম লয় কিন্তু কাম নহয় কিন্তু এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো মেচিনত একেবাৰে ভাল কাম হ'ব তাৰপিছত এইটো এইটো মেচিনত যিটো আমি তিনি নম্বৰ যিটো কথা কৈছোঁ ইয়াতে আপুনি হালধি মছলা জলকীয়া যিকোনো বস্তু আপুনি পাউডাৰ কৰিব পাৰে আৰু এইটো পাউদাৰ কৰি যদি আপুনি বেলেগৰ বস্তু পাউদাৰ কৰে তথাপিও যদি কৰিব পাৰে আৰু যদি নিজে এটা বিজনেছ ষ্টাৰ্ট কৰিব পাৰে সেইটো কিন্তু কৰিব পাৰে আৰু এইটো মেচিনত যদি বিজনেছ ষ্টাৰ্ট কৰাৰ কাৰণে হালধি মছলা জলকীয়া আপুনি পাউদাৰ কৰি বজাৰত মানে পেকেজিং ছিষ্টেম বনাই বিক্ৰী কৰিব খোজে তেনেকুৱা পেকেজিং মেচিনো কিন্তু মোৰ কোম্পানীত এভেইলেবল আছে সেইটো আমাৰ পাৱাৰ উইডাৰ এইটো দি আপুনি মানে খেতি হাল মাৰিব পাৰিব আৰু একেবাৰে আগতেও কৈছিলোঁ যেনিবাকৈ আগৰ যিবিলাক মানে পুৰণা হাল মৰা মেচিন আছে সেইটো দি যদি হাল মাৰে বা ট্ৰেক্টৰ আছে সেইটো যদি হাল মাৰিলে এক ঘণ্টাত কিন্তু এক বিঘা মানে খেতি আপুনি হাল মাৰোঁতে কমচে কম আপোনাৰ তিনিশ টকা বা তিনিশ পঞ্চাছ টকা ল'ব কিন্তু মোৰ এইটো কোম্পানীৰ পৰা আপুনি এই পাৱাৰ অইডাৰ উইডাৰটো লওক আপুনি একেবাৰে সহজতে বা কম খৰচত এইটো বস্তু আপুনি খেতি মানে হাল মাৰিব পাৰিব আপুনি এইটো এক বিঘা হাল মাৰোঁতে আপোনাৰ যদি খৰচ হয় আপোনাৰ ধৰক তিনিশ গ্ৰামৰ পৰা চাৰিশ গ্ৰাম আপোনাৰ পেট্ৰল খৰচ হ'ব বাকী আৰু ইঞ্জিন খৰচ যদি আছে তো আমি পঞ্চাছ টকা এটা বাদ দিলোঁ আঢ়ৈশ টকা আপোনাৰ এটা এক বিঘা মানে খেতি হাল মাৰোতে আপোনাক মানে এইটো মানে আপোনাৰ ৰেহাই পাব আপুনি তো আপুনি অকল যদি ৰাইচ মিল আৰু বিজনেছ কৰিব খোজে তেনেহ'লে আপুনি পঁচিছ হাজাৰ টকা ইনভেষ্ট কৰি এটা ৰাইচ মিল ল'ব পাৰে আৰু যদি আপুনি ইয়াৰ মাজতে আপুনি এটা বস্তু প্লাছ কৰিব খোজে যেনিবাকৈ আপোনাৰ গ্ৰীণডাৰ সেইটো দি মানে পিঠাগুড়ি হালধি মছলা জলকীয়া কৰে তাতে অলপ বেছি ইনভেষ্ট হ'ব আমি অ অল ভাৰতত মানে মেচিন ডেলিভাৰী দিওঁ আৰু কেচ অন ডেলিভাৰীৰ মাধ্যমত আমাৰ মেচিনবিলাক যায় তে প্ৰথমত আমি পাঁচ হাজাৰ টকা এটা এডভান্স লওঁ আপুনি পাঁচ হাজাৰ টকা দিব প্ৰথমত বাকী টকা আপোনাৰ ঘৰত যেতিয়া মেচিন পাব তেতিয়া আপুনি দিব আমি আপোনালোকক মেচিনটো ষ্টাৰ্ট কৰি দেখুৱাম তাৰ আগতে আমি সভাৰত ধান ঢালি আপোনাৰ টেকনিছিয়ানে আব্দুল মেহতাত তুমি ধানটো ভালকৈ ঢালি দিয়া আৰু মেচিনটো ষ্টাৰ্ট কৰি দেখুৱাই দেখুৱাই দিয়ক আমি সভাৰত ধানটো দিছোঁ সেইটো আপোনালোকক দেখালোঁ সেটা মেশিনটা কিন্তু অটোমেটিক আর সিঙ্গল ফেস সে আগতেও আপনার কোথাও এটা আপনার প্রত্যক্ষভাবে চাই আছে আমার যদি ঘরের যে বোর্ড আছে সে বৰ্ডত কিন্তু চলি আছে মেশিন তো মেশিন্ত আমার টেকনিশিয়ানে স্টার্ট করলে চাও আমার কন্ট্রোলার ওলাই দিয়ে আছে মানে টানি দিয়ে আছে আর ভিতর ধানবিলাক গৈ আছে আমি সপারত ধান দিছো সেটাও আপনার দেখায় আছো আর ইয়াত যে মানে ধান খন্দার যে ওলাইছে আপনাদের চাই কিমান স্পেশাল চাউল ওলাইছে একবারে পুলিশ চাউল ওলাই চাউল

একেবাৰে স্পেচিয়েল যিটো মানে ঘৰত গৈ আকৌ ঝাৰাৰ কোনো দৰকাৰ নাই আৰু এইটো মানে ধান খুন্দোৱাৰ পিছত চাউলৰ লগত কিন্তু এটা ধানো যোৱা নাই আৰু ধান চাউলবিলাক কিন্তু ভঙাও নাই আৰু চাউলৰ লগত কোনো ধৰণৰ ভুচি বাকী বাকী একো নাই একেবাৰে পলিচ হৈ ওলাইছে গতিকে আপোনাৰ ডাঙৰ ৰাইচ মিলতকৈ এইটো এটা ভাল ৰাইচ মিল আৰু পাৰ্চ পাতিবিলাকো কিন্তু আমাৰ ইয়াত এভেইলেবল পাব মেচিন মানে ই কৰাৰ আগতে ক্ৰয় কৰাৰ আগতে প্ৰথমত আপুনি চাব সেইটো মেচিন সেইটো কোম্পানীত এইবিলাক পাৰ্চ পাতি এভেইলেবল আছেনে নাই দ্বিতীয় নম্বৰ কথা তেওঁৰ কোম্পানীটোত কে আৰু ফিডবেক বা আৰু বেলেগ কাষ্টমাৰ কেনেকৈ ফিডবেক দিয়ে কাষ্টমাৰে যদি ভাল কয় আমাৰ চাইন মেচিনেৰীৰ কথা আপোনালোকে চাইন মেচিনেৰ পৰা মেচিন ল'ব যদি বেয়া কয় আপোনালোকক লোৱাৰ দৰকাৰ নাই